Hello everyone, Assalamualaikum. Aji share khaboloi loisu chaulor guri roti. Chaulor gurire bonuwa roti mane. To etu Assamese traditional recipe hoy. To etu moi keneke banaise take sai kom khaboloi ekdom hot hoy aru roti nisinai hoy. But olop besi tasty hoy. Etu banabor karone moi prothomote loisu chaulor guri ek bati. Eneke ek bati poka guri loi loisu. Etia kerahi eta bahaisu. Kesot aru gorom hor lage lage guri khini di disu. Olop সময় ভাজি লম গuri khini. অলপ সময় ভাজাৰ পিছত ইয়াতে অকমান পানী দিম অকমানকে পানী দিম গৰম পানী এইখিনি অলপ দিছো পানী আৰু মিক্স কৰি লম এইখিনি লো ফ্লেমত হাই ফ্লেমত নহয় হাই ফ্লেমত দিলে অলপ ব্ৰাউন হৈ যাব কাৰণে এতিয়া এনেকৈ কি ভাজি লৈছো আকৌ অলপ পানী দিম এনেকৈ দি কেনে এইখিনি বস্তুখিনি ভাজি লম আৰু ইয়াতে অলপ ধনিয়া পাত দিছো এটা একচুয়ালি ধনিয়া পাত নিদিয়ে যেটো আমাৰ ইয়াতে বনায় কিন্তু অলপ বেলেগ টাইপৰ বনাই আছে কাৰণে ধনিয়া পাত এড কৰিছো আৰু এইখিনি মিক্স কৰি লৈছো এটা গেছৰ ফ্লেমটো অফ কৰি দিছো আৰু এইখিনি গৰমে এইখিনি হাতেৰে সানি লম এইখিনি এনেকৈ মই এতিয়া সানি লৈছো বস্তু গৰম হয় তথাপি মই পটাপট সানি লৈছো এনেকৈ আৰু গৰমে সানিলে বস্তুটো মানে ডো এটা হৈ যায় কাৰণে এতিয়া ডোটো হৈ গৈছে এতিয়া ইয়াক বহলাই দিম আৰু ইয়াতে দিম নিমখ আৰু লগতে দিছো ঘিউ আৰু এতিয়া দিছো ইয়াতে বইল মটৰ এনেকৈ গ্ৰীণ মটৰ বইল আৰু ইয়াক এনেকৈ লগাই দিছো টিপি পিলে আৰু ইয়াক আকৌ ডোটো ভালকৈ সানি লম যাতে মটৰখিনি পুৰা লাগি যায় আৰু অলপ বেলেগ ধৰণৰ বনাইছো কাৰণ খাবলৈ খুব বেছি টেষ্টি হয় এনেকৈ বনালে আৰু এতিয়া এটাকে এনেকৈ লাৰু বনাই লৈছো যেনেকৈ আমি ৰুটি বনাও ঠিক তেনেকৈ বাস এই বস্তুটো কি হয় আটাৰ নিচিনা বেছি আঠা নাথাকে এই কাৰণে এইটো হাতেৰে গোলকে এনেকৈ মানে অলপ টাইম লাগে এইটো কৰিবলৈ তো কৰি লৈছো এতিয়া ইয়াক বেলি লম বেলেনেৰে এতিয়া বেলনা বাৰীটো লৈছো আৰু এতিয়া অলপ গুৰি দি পেলাই এনেকৈ বেলি লম কাৰণ এইটো ৰাউণ্ড কৰিবলৈ অলপ কষ্ট হয় কাৰণ এইটো তলত লাগি ধৰে যেহেতু পিঠাগুৰি হয় সেইকাৰণে তথাপি অলপ ট্ৰাই কৰিছো বাট ইমান নহল তথাপি অলপ হ'ল বাস এনেকৈ এতিয়া গুটিখিনি বনাই লম এইটো একচুয়ালি আমাৰ ইয়াতে বনালে মানে মটৰ বা ধনিয়া পাত নিদিয়ে মই দিছো এইটো মোৰ নিজৰ ফালৰ পৰা মানে এনেকৈ খালে বেছি ভাল লাগে সেইকাৰণে দিছো আৰু তো এবাৰ নেক্সট আৰু বাকিটাও মই এনেকৈ বনাই লম তো এনেকৈ ধনিয়া পাতকেইটা দেখি থাকিলে ভাল লাগে চাইও আৰু কালাৰ এটা আহে গ্ৰীণ কালাৰৰ তো এনেকৈ হেলদিও হয় খাবলৈ তো এনেকৈ মই বাকিখিনিও বনাই লওঁ আৰু এইটো খুব বেছি সফট হয় যেনেকৈ আটা ৰুটিটো ইমান সফট নহয় এনেকৈ মানে পিঠাগুড়িটো বস্তুটো ভাঙি যায় সেইকাৰণে অলপ ধৰিবলৈ মানে ধ্যান দিব লাগে এইখিনি বেলুতে কাৰণ পিঠাগুড়িত ইমান বেছি মানে এইটো খোৱা চাউলৰ পিঠাগুড়ি হয় সেইকাৰণে ইমান আঠা নাথাকে এইটোত সেইকাৰণে এনেকৈ অলপ পিঠাগুড়ি দি পেলাই শুকান পিঠাগুড়ি পাই এনেকৈ বেলি লৈছোঁ তো এনেকৈ ভালকৈ বেলা গৈছে তাত কোনো ধৰণৰ এনেকৈ ফাট মেলা নাই কিন্তু এইখিনি অলপ মানে কি হয় কিছুমান পিঠাগুড়িত ফাটি যায় ৰুটিটো বেলিব গ'লে তো এনেকৈ বাকী গোটেইখিনি মই বনাই লৈছোঁ তো এতিয়া টাৱা বহাইছোঁ আৰু টাৱাত এনেকৈ দি দিছোঁ শুকানকৈ ভাজিম সেইকাৰণে যেহেতু মই ইয়াতে আগতে ঘিউ ব্যৱহাৰ কৰিছোঁ সেইকাৰণে তেল নিদিওঁ আৰু শুকানকৈ এনেকৈ লুটিয়াই পেলাই ভাজি ল'ম আৰু অলপ মোটাকৈ বনোৱা কাৰণে এইটো বস্তুটো অলপ ফুলাত প্ৰব্লেম হয় যদি পাতলকৈ বনায় তো আটাৰ নিচিনা পিঠাগুড়িও ফুলি যায় মই মোটাকৈ বনাইছোঁ অলপ কাৰণ মই ইয়াতে ব্যৱহাৰ কৰিছোঁ যিহেতু মটৰ আৰু ধনিয়া পাত সেইকাৰণে অলপ মোটাকৈ বনাইছিলোঁ তো এনেকৈ ভাজি লৈছোঁ এইখিনি হাই ফ্লেমত এনেকৈ মই গোটেইখিনি বনাই ল'ম তো এনেকৈ ধুনীয়া দেখি ন গোটেই মটৰ দেখা পাই থাকে তাৰপিছতে ধনিয়া পাতকেইটা দেখা পাই থাকে ভজাৰ পাছতো অলপ মই মানে কি কৰিছোঁ ব্ৰাউন কৰিব চেষ্টা কৰিছোঁ কাৰণ এইবিলাক মানে কি ৰুটিৰ নিচিনা ব্ৰাউন নহয় কিন্তু মই অলপ দেৰি ৰাখি পেলাই ভাজিছোঁ মানে একদম ল' ফ্লেমত যাতে এইটো অলপ ৰুটিৰ নিচিনা দেখা পায় আৰু সেইকাৰণে এতিয়া এনেকৈ বাকীখিনিও ভাজি ল'ম মই বগাৰ লগত গ্ৰীণ দেখিবলৈ ভাল লাগে যে সেইকাৰণে এইখিনি বস্তু মই এড কৰিছোঁ ইয়াতে আৰু এইটো খাব খুব বেছি টেষ্টি হয় কাৰণ মটৰটো বইল হয় অলৰেডি সেইকাৰণে ধনিয়া পাতৰ এটা গোন্ধ থাকে ইয়াত
সেইকাৰণে খাবলৈ খুব বেছি টেষ্টি হয় সৰু ল'ৰা ছোৱালীক টিফিনতো দিব পাৰে এনেকৈ বা আৰু কিছুমান চব্জি এনেকৈ এড কৰি পেলাই বনাব পাৰে বাছ বনাওঁতে অলপ ধ্যান দিব লাগে কাৰণ পিঠাগুড়ি বস্তুটো কি হয় ফাটি যায় বা ভাঙি যায় বেলুতেও সেইকাৰণে মই চামুচ ব্যৱহাৰ কৰিছোঁ নহ'লে বা উল্টাওঁতে ভাঙি যায় তো এনেকৈ মই গোটেইখিনি বনাই লৈছোঁ অলপ ব্ৰাউন কৰি পেলাই কালাৰটো তো এয়াই আছিলে মোৰ আজিৰ পিঠাগুড়ি ৰুটি তো আপোনালোকে চাব ৰেচিপি আৰু এইটো আমাৰ আছামিজ ট্ৰেডিশ্যনেল হয় আছামিজ আমাৰ ট্ৰেডিশ্যনেল বুলি কওঁ এইকাৰণে কাৰণ ইয়াতে পিঠাগুড়িত কোনো ধৰণৰ মানে এনেকুৱা ব্যৱহাৰ নকৰে অকল ধনিয়া পাত আৰু মটৰ তো মই অকল ব্যৱহাৰ কৰিছোঁ বাছ সেয়াই আৰু তো এই মোৰ আজি ৰেচিপি আছিলে আৰু আপোনালোকে চাব লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু মোৰ যিটো বেল আইকন এইটো বজাই দিব মানে ক্লিক কৰি দিব তেতিয়া আপোনালোকে মোৰ আহিব লগা ভিডিঅ'বিলাক পাই যাব তেতিয়ালৈ আহিছোঁ আকৌ আপোনালোকক নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈ বাই